দলং নহয় যেন মরণ ফানহে। দলংৰ নামত মাকালদুৱাত মাথো তুডাল ৰেলি, উন্নয়নৰ নামত চূড়ান্ত প্ৰশাসন, চৰকাৰৰ ওপৰত আস্থা হেৰুৱাইছে ৰাইজে। মংগলদৈত ৰাইজে কাঠৰ দলঙত জোৰাটপলি মাৰিলে বাহিৰে। প্ৰথমে চাওক এই দৃশ্য। প্ৰতিদিনে এইদৰে এডাল ৰেলিঙেৰে চাইকেল, মটৰ চাইকেল আৰু আনডাল ৰেলিঙেৰে পাৰ হয় বাহন। মৰণ ফান সদৃশ এই দলংখন আছে নলবাৰী বিধানসভা সমষ্টিৰ মাকালদুৱাত। প্ৰায় 1500খনমান গাঁও সংযোগী এই দলংখন। কণ কণ ছাত্ৰ ছাত্ৰীৰ লগতে সাধাৰণ জনতা প্ৰতিদিনে পাৰ হবলগা হয় দলংখনেৰে। দলংখন মৰণ ফাণ্ডত পৰিণত হোৱাৰ পাছতো খবৰ লবলৈ সময় নাই স্থানীয় বিধায়ক অশোক শৰ্মাৰ। বহুত অসুবিধা হয় আমাৰ ইয়াতে, খেতি বাতিৰ মাছ চাছ নিয়াৰ কাৰণে বহুত অসুবিধা হয়। বিধায়ক আজিলৈকে এই জেগাত আমি দেখিও পোৱা আৰু চিনিও নাপাওঁ। মংগলদৈটো জনাৰাম চৌকাৰ নিকটৱৰ্তী কেওটপাৰা গাঁৱতো একে অৱস্থা। এখন যোৰা টপলি মৰা যোৱাৰ জীৰ্ণ দলং, আধা অংশ বাঁহ আৰু আধা অংশ কাঠৰ। প্ৰতি বছৰে বানপানীয়ে উটুৱাই নিয়ে দলংখন। বাৰম্বাৰ চৰকাৰক ৰাইজে কাকুতি মিনতি কৰিছে যদিও আজি পৰ্যন্ত মেৰামতি নহ'ল দলংখন। দলংখনৰ বহুত অসুবিধা হয়, বেছি হ'লে পানী বেছি হ'লেতো দলংখন উঠাই নিয়ে আৰু। পাৰ মানে দলংখন দিয়ে থাকিব লাগে, পানী কমিলে আকৌ দিব লাগে। অনুৰোধ জনাইছোঁ যে দলংখন অলপমান মেৰামতি কৰি দিয়ে। স্বাধীনতাৰ ইমান বছৰ পিছতো যেতিয়া আমি এই দলঙেদি অহা যোৱা কৰিব লগা হৈছে, কিমান লজ্জাজনক কথা। গাঁৱৰ মানুহে অতি শ্ৰম কৰি পেলাই ইয়াতে এখৰা বাঁহৰ এখৰা কাঠৰ কৰি পেলাই এনেকুৱাকৈ দলংখন নিৰ্মাণ কৰি ৰাখিলে প্ৰতি মাহে মাহে দলংখন মেৰামত কৰি থাকিবলগীয়া হয়। যথেষ্ট যান বাহন সিফালৰ পৰা দলংখনে বহুদিন নিটিকে। নিৰ্বাচনৰ পূৰ্বে জনপ্ৰতিনিধিসকলে মাত্ৰ আশাহে দিয়ে ৰাইজক, কিন্তু নিৰ্বাচনত জয়ী হোৱাৰ লগে লগে পাহৰি যায় ৰাইজৰ দুখ দুৰ্দশাৰ কথা। স্থানীয় ৰাইজৰ দাবী, শীঘ্ৰে দলং নিৰ্মাণ নকৰিলে পৰৱৰ্তী নিৰ্বাচনত ভোট বৰ্জন কৰিব অঞ্চলবাসীয়ে। নলবাৰীৰ পৰা ত্ৰিদীপ কলিতা আৰু মংগলদৈৰ পৰা নৱজ্যোতি মহন্ত, নিউজ 18 অসম নৰ্থ ইষ্ট।